এতিয়া পূৰ্বতে হাতীৰে উপদ্ৰৱ আছিল এতিয়া বাঘো ইয়াত সংযোগ হৈছে গতিকে এইকেইটা দিনত বন বিভাগৰ দ্বাৰা ইয়াক যথেষ্ট চেষ্টা কৰি আছে আজিও কৰি আছে যিকোনো দিনত আমাৰ আমি হয়তো বাঘক ট্ৰেংক ট্ৰেংকুলাইজাৰ কৰি ইয়াৰ পৰা বাঘক আমি আঁতৰাই নিব পাৰিম কিন্তু স্থায়ী সমাধানৰ কাৰণে আমি এখন অত্যাধুনিক ফেং ফেঞ্চিং ইয়াত দিয়াৰ কথা ভাবিছোঁ সিদ্ধান্ত লৈছোঁ তাৰ কাৰণে মই বন বিভাগৰ উদঘটন কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ আমি প্ৰস্তাৱ দিয়াৰ লগে লগে তৎকালীনভাৱে এইখিনি ক্ষিপ্ৰতাৰে কাম কৰিবলৈ আগবাঢ়ি আহিছে আজিৰ পৰাই ইয়াৰ কাম আৰম্ভ হ'ব আজি আমি পাৰ্শ্বৱৰ্তী গাঁৱৰ আটাইখিনি লোকক সমবেত কৰি তেখেতসকলৰ পৰামৰ্শ আৰু সহযোগিতা বিচাৰিলোঁ আৰু আমি আশা কৰিছোঁ এই ফেঞ্চিংখন হাতীৰ বাবেও হ'ব বাঘৰ বাবেও হ'ব গতিকে ইয়াৰ দুটা স্তৰত এখন ফেঞ্চিং থাকিব য'ত হাতী বাঘ বা গাহৰি বা যিয়ে নহওক অন্য জীৱ জন্তুৰ পৰা মানে প্ৰটেকশ্যন পাবৰ পাৰে বা প্ৰতিৰোধ কৰিবৰ কাৰণে সক্ষম হ'ব আৰু ৰাইজে আৰু বন বিভাগে ইয়াক সুপৰিচালনা কৰিলেই ভৱিষ্যতে ইয়াৰ লং জিভিটিটো বাঢ়িব কামাখ্যা মন্দিৰৰ পৰা হাতীমুৰা পাহাৰৰ ওচৰলৈকে এইখিনি প্ৰায় চাৰে সাত কিলোমিটাৰৰ পৰা আঠ কিলোমিটাৰমান দূৰ হয় তাৰে এতিয়া প্ৰথম পাঁচ কিলোমিটাৰৰ কাম আৰম্ভ হ'ব আৰু এমাহ ডেৰ মাহৰ ভিতৰত পাঁচ কিলোমিটাৰৰ কাম সম্পূৰ্ণ হ'ব আৰু বাকী অংশটো তাৰ সেই সময়ছোৱাৰ ভিতৰতে আমি পুনৰ মঞ্জুৰ পাবলৈ চেষ্টা কৰিম নহয় পিঞ্জৰা ৰাখিছে বাঘটো যদি তাত নিজে আহি খাদ্যৰ সন্ধানত সোমায় খাদ্য বাঘে এতিয়া মুকলিভাৱে পাই আছে হয়তো পিঞ্জৰা কাষত চাৰিওফালে ঘূৰি পেলাই বাঘ গুচি যায় আৰু হাতীৰ ব্যৱস্থাটো কৰিছে ট্ৰেংকুলাইজাৰৰ ব্যৱস্থাটো কৰিছে বাঘক সাময়িক অচেতন কৰি যাতে ইয়াৰ পৰা বাঘক কাৰায়ত্ব কৰি তেখেতসকলৰ হয় কাজিৰঙা বা বন বিভাগৰ সিদ্ধান্তমতে যোন থানলৈ লৈ যাব লাগে লৈ যাবলৈ চেষ্টা কৰিব ইতিমধ্যে তেখেতসকলক মই ডব্লিউ ডব্লিউ এফক ধন্যবাদ জনাইছোঁ তেখেতে এটা মানে পৰিমাণৰ পুঁজি আগবঢ়াইছে সকাহ দিছে আৰু বাকীখিনি চৰকাৰৰ ঘৰত প্ৰক্ৰিয়া আৰম্ভ হৈছে আমি ভাবিছোঁ অতি সোনকালে চৰকাৰৰ ঘৰৰ পৰাও এই সাহায্য দিব পৰা যাব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ